নমস্কাৰ দৰ্শকসকল, মই দীপক কুকিং উইথ দীপক চেনেলটোত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি বনাবলৈ গৈ আছোঁ কণীৰ পোচ। তো আহকচোন চাওঁ। তো এয়া কণীটো ভাঙি লৈছোঁ আৰু এতিয়া গেছ চলাই কিনে তেল দি দিছোঁ। তো তেলখিনি গৰম হৈ যোৱাৰ পাছত আমি কণীটো এনেকৈ দি দিছোঁ তেলত। তাৰপাছত কিছু টাইম পিছত এনেকৈ এতিয়া অলপমান সিজি যাব তলটো, তো অলপমান লৰাই দিম যাতে আৰু ভালকৈ সিজি যায়। চব ধুনীয়াকৈ আমাৰ পোচ হৈ গৈছে। এইটো ফ্ৰাই পোচ। তো এনেকৈ ৰাখি দিলোঁ প্লেটত। আৰু এতিয়া মই এইটো চাওক কি ধুনীয়াকৈ হৈ গৈছে, পোচখিনি কি ধুনীয়াকৈ ওলাই গৈছে। তো এয়াই হ'ল ফ্ৰাই এগ পোচ। তো আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু খাই কিনে খুবেই ভাল লাগিছিল। অলপমান ওপৰত নিমখ দি দিব যাতে সোৱাদটো অলপ ভাল লাগে। তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ কৰক, কমেণ্ট কৰি দিব। আৰু এইটো ধুনীয়া